Hi! Hello everyone! My Krishna Goy, apnaluk sokoloke moi channel loi punorbar swagatam janaisu. আজি আমি গৈ আছো গোহালকনা লেপগাঁও পাহাৰলে প্ৰায় আমি 14 কিলোমিটাৰ খোজকাঢ়ি পিনি আহিছো আৰু আমাৰ সকলোৱে লক্ষ্য হৈছে আমি সকলোৱে একগোট হৈ পেলাই খোজকাঢ়ি যোৱা জীৱনৰ কেতিয়াও ইমান সুন্দৰ এটা পৰিবেশ কেতিয়াও উপভোগ কৰিব পৰা নাছিলোঁ কিন্তু ট্ৰেনিংত আহি হাইকিং কৰা মজাই বেলেগ কষ্ট হৈছে বাট ফিল কৰা নাই আমি সকলোৱে গান গাই মেলি গৈ আছো আপোনালোককো দেখাই যাম যিমানখিনি পাৰো মই আৰুতো বহুত বাকী আছে যাবলৈ যিমানখিনি পাৰো দেখাবলৈ চেষ্টা কৰিম
গতিকে আজি ভিডিওটো ইমানেই। যদি মোৰ চেনেলটো প্ৰথমবাৰ চাইছে তেন্তে ছাবস্ক্ৰাইব কৰি দিব আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। যদি ভাল পালে তেন্তে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব আৰু যদি মোৰ আপোনালোকে এনেধৰণৰ ভিডিঅ' বিচাৰে তেন্তে বেল আইকনটো প্ৰেছ কৰি দিব।